যে মোৰ চকুহাল এনি টাইম মানে ফুলিয়ে থাকে কিয়, মানে ফুলি থকাই এটাই কাৰণ, এইটোৱে সত্য যে চাৰিজোপা গছৰ সংমিশ্ৰণ। নমস্কাৰ, মই প্ৰণৱ, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বৰ্তমান আছোঁ ঘৰৰ ওচৰতে, ঘৰৰ ওচৰত মানে ঘৰৰ ওচৰৰ নামঘৰ ফিল্ডত। এইখনে হৈছে আমাৰ ফিল্ডখন, এইখন আমাৰ ফিল্ড, এইখনতে আমি খেলি কৰি ডাঙৰ হোৱা আৰু। তো মানে ভাবিলোঁ এটা সুন্দৰ ভিডিঅ' বনাওঁ আপোনালোকৰ বাবে, কিয়নো আমাৰ ফিল্ডখনৰ কাষতে নামঘৰৰ ওচৰতে এজোপা ধুনীয়া বৰগছ আছে। বৰগছ বুলি ক'লে ভুল হ'ব, অকল বৰগছেই নাই, মানে তাতে আপোনাৰ কঁঠাল গছ, আঁহত, জৰি, এনেকৈ কেইবাজোপাও সংমিশ্ৰণ হৈ এজোপা ডাঙৰ ধুনীয়া গছ হৈছে। তো মানে অদ্ভুত টাইপৰ গছ যিহেতু, গতিকে মই আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ। গতিকে লকডাউনৰ সময় ক'তো যোৱা নাই, তেনেকৈ ভিডিঅ' বনোৱা হোৱা নাই, গতিকে ওচৰৰ পৰা আৰম্ভ কৰিম বুলি ভাবিছোঁ। আহক তেন্তে পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চাই থাকক সুন্দৰ এটা পৰিৱেশ। আপোনালোকে ভাবে চাগে, যিসকলে মোৰ ভিডিঅ' চায় ভাবে চাগে যে মোৰ চকুহাল এনি টাইম মানে ফুলিয়ে থাকে কিয়, মানে ফুলি থকাৰ এটাই কাৰণ মোৰ ভিডিঅ' বেছিভাগ মৰ্ণিঙতে শ্বুট হয়। এতিয়াও আপোনাৰ 6:00 গৈছে, 6:20 মান হৈছে নেকি, গতিকে মোৰ চকুহাল সেইকাৰণে ফুলিয়ে থাকে। বেছিভাগ মই পুৱা ভাগতে শ্বুট কৰোঁ, বা যি কি নহওক চাওক। ইয়াত কিমান স্পষ্ট হৈছে নাজানো, কিন্তু এইটোৱে সত্য যে চাৰিজোপা গছৰ সংমিশ্ৰণ ঘটিছে ইয়াত। এয়া আপোনাৰ কঁঠাল, কঁঠাল পাত দেখিছে স্পষ্ট হৈ আছে পুৰা ধুনীয়াকৈ। আৰু এইজোপা হৈ গ'ল আপোনাৰ আঁহত গছ, দেখিছে ধুনীয়াকৈ আঁহত, মানে এজোপা আঁহত কঁঠাল ইয়াতে দুজোপা আছে, এই গামোচা পিন্ধাই থকা জোপা এজোপা, আৰু এইফালে আৰু এজোপা, এইখিনিতে আছে এজোপা কঁঠাল। থকা হ'লে এইটো গম পালেহেঁতেন, কঁঠাল আছিলে, এই আজি 3-4 দিনমানৰ আগত কাটিছে আৰু ৰাইজে, কাটি কৰি খালে চাগে নেকি। এয়া আঁহত স্পষ্ট ধুনীয়াকৈ, এয়া হৈ গ'ল বৰ, বৰ পাতটো দেখিছে ধুনীয়াকৈ ওলাই আছে। গতিকে সেয়াই চমুকৈ দেখাবলৈ যত্ন কৰিলোঁ আপোনালোকক ভিডিঅ'ৰ মাধ্যমৰ জৰিয়তে। আমাৰ নামঘৰৰ কাষতে থকা সুন্দৰ এজোপি ডাঙৰ গছ, বেলেগ ফালে থাকিব পাৰে হয়তো, মই ইমানকৈ নাজানো। গতিকে আমাৰ ইয়াত আছে চাৰিজোপা, একেলগে সংমিশ্ৰণ হৈছে কাৰণে মোৰ অলপ অদ্ভুত নিচিনা লাগিলে। গতিকে মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ভিডিঅ'ৰ মাধ্যমৰ জৰিয়তে। তো তেনেকৈ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আপোনালোকৰ ফালেও থাকিব পাৰে, যদি আছে কমেণ্ট কৰিব কেনেকুৱা কি হয় জনাব, ভাল লাগিব। কি কয়, ধন্যবাদ ভিডিঅ'টো এইখিনিলৈকে চোৱাৰ বাবে। আৰু মেইন কথাটো হ'ল কি, মই আজি বৰগছজোপাই দেখালোঁ বা আমাৰ ফিল্ডখন দেখালোঁ, কিন্তু নামঘৰভাগ মই চিক্ৰেট ৰাখিছোঁ। নামঘৰভাগৰ মই আজি একো নেদেখাওঁ, নামঘৰভাগৰ বিষয়ে একো নকওঁ, নেক্সট ভিডিঅ'ত ধুনীয়াকৈ ক'ম, ফুল এক্সপ্ল'ৰ কৰিম। মই আপোনালোকক এইখিনিতে জনাই থওঁ যে এইখন অসমতে, এইখন গোলাঘাটতে, মোৰ ঘৰ গোলাঘাট, এইখন অসমতে, এইখন গোলাঘাটতে আৰু এভাগ নামঘৰ আছে। অসমৰ 90% মানুহে নাজানে আৰু আমাৰ গোলাঘাটৰ 95% মানুহে নাজানে। এনেকুৱা এভাগ নামঘৰ, মানে যিভাগ নামঘৰ ফেমাছ সেইভাগ নামঘৰক চিনি পায়, কিন্তু তেনেকুৱা এভাগ নামঘৰ আমাৰ গাঁৱতো আছে, সেইটো গম নাপায়, নামে সৈতে একেই। মই নেক্সট ভিডিঅ' ধুনীয়াকৈ এক্সপ্ল'ৰ কৰিম কেতিয়া প্ৰতিষ্ঠা হৈছিলে,
কেনেকুৱা কি কেনেকুৱা নিয়ম কানুন কি কি আছে সেইভাগৰ লগত তুলনা কৰিব পাৰি নে নোৱাৰি, মানে সম্পূৰ্ণ একেই, মোৰ দৃষ্টিত সম্পূৰ্ণ একেই, আমাৰ গাঁৱৰ ৰাইজৰ দৃষ্টিটো একেই, মানে 95% মানুহে নাজানে বুলি কিয় ক'লোঁ, মানে যদি মোৰ ঘৰ হঠাতে সোধে বোলে তোমাৰ ঘৰ ক'ত, যদি মই কওঁ আমুক নামঘৰৰ ওচৰতে মোৰ ঘৰ, যদি তেনেকৈ মই কওঁ কিন্তু নামঘৰ বুলি ক'লে সেই নামঘৰভাগৰ কথা বুজি পায়, আমাৰ নামঘৰভাগৰ কথা গম নাপায়। গতিকে নেক্সট ভিডিঅ'ত মই ধুনীয়াকৈ এক্সপ্ল'ৰ কৰিম সম্পূৰ্ণ এ টু জেড। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ভিডিঅ'টো যদি লাইক কৰা নাই এটা লাইক কৰক, যদি বেছি ভাল লাগিলে তেন্তে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইবটো কৰকে, তেন্তে অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ, ধন্যবাদ।